Hello everyone, and yes, my name is Kuldeep Deka, and I'm a faculty in SmartWay Guwahati. And jodi video to respect kiba doubt and query thake tenhole apunake mu eitu phone number contact koribo pare. Thik ase? And aaj ami koribo ulaisu ami places of worship or pota important video jot ami temples aru mosque hokolubur porhim jibur amar ahomor bitor ase. And ahi thoka APSC exam or karone eitu apuna bahut important poribo karon eitu not only from the geography of Assam, eitu apuna culture of Assam or bitor tu poribo logote apuna geography of Assam or bitor tu poribo jot apuna khudibo pare bibhinno math mandir jikhon apuna particular ekhon districtot pore. তাহলে ভিডিওটো আমরা স্টার্ট করো তুমি সকলতে আগতে পড়িব লাগে কামাখ্যা টেম্পলৰ কথা কামাখ্যা টেম্পলৰ কথা পঢ়া গতে মই তাৰ বিহাইন্ড দা হিষ্ট্ৰি মক অলপ কৈ দিছো আমি জানো যে হতি হতি কোন হয় আপোনাৰ লর্ড শিৱৰ ওয়াইফ হয় আৰু হতিৰ বাপেকৰ নাম হয় আপোনাৰ দক্ষ তো এবাৰ কি হৈছিল দক্ষ ৰজাৰ ঘৰত একচুৱালি আপোনাৰ এখন যজ্ঞ পাতিছিল যিখন যজ্ঞত আপোনাৰ লর্ড শিৱাক ইনভাইট কৰা নাছিল তো ইনভাইট নকৰা কাৰণে আপোনাৰ হতি আৰু দক্ষ ৰজাৰ মাজত এটা তৰ্ক বিতৰ্কত লিপ্ত হৈছিল আৰু তাতে হতিয়ে কি কৰিলে নিজৰ দক্ষ ৰজাৰ যিখন যজ্ঞ পাতিছিল সেই যজ্ঞৰ জুইতে তেখেতে নিজৰ প্ৰাণ আহুতি দিলে যেতিয়া কথাখাৰ শিৱয় গম পালে শিৱয় ততাতৈকৈ ঘৰলৈ আহিলে দক্ষ ৰজাৰ আৰু দেখা পালে যে হতিয়ে তাতে নিজৰ প্ৰাণ আহুতি দিলে আৰু শিৱয় তেখেতৰ ডেড বডিটো লৈ পিনে তাত তাণ্ডৱ নৃত্য কৰিবলৈ ধৰিলে তেতিয়া লর্ড বিষ্ণুৱে ভাবিলে যে তেখেতক এইটো বস্তুৰ পৰা মুক্তি দিবৰ কাৰণে হয়তো হতিৰ যদি মই বডিটো বিভিন্ন পিছত যদি মই কাটি দিওঁ তেনেহ'লে হয়তো শিৱ নিজৰ নিদ্ৰাৰ পৰা উভতি আহিব তো তেতিয়া আমাৰ বিষ্ণুৱে নিজৰ সুদৰ্শন চক্ৰটো ওলাই পিনে হতিৰ নিজৰ বডিটো 51টা পিছত কাটি দিলে 51টা পিছত কাটাৰ পিছত যিটো ফিমেল সেক্স অৰ্গেন আছিলে সেই ফিমেল সেক্স অৰ্গেন একচুৱেলি আপোনাৰ নীলাচল পাহাৰৰ ওপৰত পৰিছিলে আৰু সেই নীলাচল পাহাৰত তেতিয়াৰ পৰা কামাখ্যা টেম্পলৰ আৰম্ভণি চলিছিলে ঠিক আছে এইটো আপোনাৰ হিষ্ট্ৰি হয় কামাখ্যা টেম্পলৰ কি কেনেকৈ উৎপত্তি হ'ল তো এনেকৈ 51টা পিচ আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন বিভিন্ন ঠাইত পৰিছে তাৰ পৰা ফিমেল সেক্স অৰ্গেন আপোনাৰ নীলাচল পাহাৰত পৰিছিলে য'ৰ পৰা আপোনাৰ কামাখ্যা টেম্পলৰ আৰম্ভণি হৈছিলে আচ্ছা দুটা তিনিটা আমাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব পাৰে কি যদি সোধে কি আমাৰ কামাখ্যা টেম্পলৰ ওপৰত কোনে ষ্টোন ষ্টেপছ বনাইছিলে মানে শিলৰ ৰাস্তা কোনে ষ্টাৰ্ট কৰিছিলে তো তেনেহ'লে আপোনাৰ ভমা ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক হয় তেখেত নৰকাসুৰ আৰু ভমা ডাইনেষ্টিৰ প্ৰতিষ্ঠাপকৰ কুৱেশ্যন আপোনাৰ আহিছিলে ৰিচেণ্টলি APSC আপোনাৰ চিভিল ইঞ্জিনিয়াৰিঙৰ পেপাৰখনতো ঠিক আছে তো এইটো কথা আপুনি তাৰ পৰা জানিব পাৰে আৰু লগতে যদি সোধে কি আমাৰ কনষ্ট্ৰাকশ্যন অফ দিছ টেম্পল কেতিয়া ষ্টাৰ্ট হৈছিলে তো তেতিয়া 1556 চনত ষ্টাৰ্ট হৈছিলে আৰু কোনে কৰিছিলে কোচ ৰজা নৰনাৰায়ণে কৰিছিলে তো এই তিনিটামান কথা আপুনি মনত ৰাখিব আৰু পাৰিলে কপি এটা লিখি থৈ দিব তো আহক নেক্সট আমি টেম্পল পঢ়োঁ নেক্সট টেম্পল হয় আমাৰ অশ্বক্লান্ত টেম্পল অশ্বক্লান্ত টেম্পল আপুনি ক'ত পাব এইটো পাব আপুনি নৰ্থ গুৱাহাটীত ঠিক আছে অশ্বক্লান্ত টেম্পল আপুনি নৰ্থ গুৱাহাটীত পাব তো যেতিয়া আপুনি গম পায় যে আমাৰ শ্ৰীকৃষ্ণ আহিছিলে দ্বাৰকাৰ পৰা নৰকাসুৰৰ বধ কৰিবৰ কাৰণে আমাৰ অসমলৈ তো তেতিয়া অহাৰ টাইমত তেখেতক ঘোঁৰাবিলাকৰ যেতিয়া ভাগৰ লাগিলে ঘোঁৰাবিলাকৰ ভাগৰ লাগোঁতে আমাৰ শ্ৰীকৃষ্ণ আৰু তেখেতৰ ঘোঁৰাবোৰে এইটো পাৰ্টিকুলাৰ ঠাইতে আপোনাৰ কি অলপমান ৰেষ্ট লৈছিলে তো সেই ৰেষ্ট লোৱা ঠাইখিনি বেছিকেলি এতিয়া বৰ্তমান হয় অশ্বক্লান্ত টেম্পল য'ত আমাৰ কৃষ্ণ আহি পিনে অলপ ৰেষ্ট লৈছিলে কিহৰ কাৰণে আহিছিলে নৰকাসুৰৰ বধ কৰিবৰ কাৰণে আহিছিলে ঠিক আছে আৰু ষ্টিল এটা লাইন ইয়াতে দেখিছে আপুনি ষ্টিল দিয়াৰ আৰ ফুটমাৰ্কছ অফ দ্য হৰ্চেছ অন দ্য বেংক অফ ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ পাৰত এতিয়াও তুমি কৃষ্ণৰ আহা সেই ঘোঁৰাকেইটাৰ ফুটমাৰ্কছ এতিয়াও পাবা আৰু লগতে সংস্কৃতত কি কয় অশ্ব মানে একচুৱেলি ঘোঁৰা হয় আৰু ক্লান্ত মানে একচুৱেলি আপোনাৰ টায়াৰ্ড বুলি কয় তো এইটো কথা মই অলৰেডি আপোনাক ডিছকাছ কৰি দিলোঁ আৰু লগতে সুধিছে ইয়াতে কি আছাম চৰি আহোম কিং শিৱসিংহই আপোনাৰ প্ৰেজেণ্ট ডে যিটো আপোনাৰ অশ্বক্লান্ত টেম্পল দেখিছে এইটো আৰু এইটো ঠিক আছে এইটো আপুনি 1720 চনত বনাইছে আৰু লগতে ইয়াতে দি থৈ দিয়া আছে দেয়াৰ আৰ টু টেম্পলছ ইন অশ্বক্লান্ত এটা আপোনাৰ প্লেইন ঠাইত আছে এটা আপোনাৰ হিল টপত আছে আপুনি দেখিছে এইটো আপোনাৰ প্লেইন ঠাইত থকা আপোনাৰ অশ্বক্লান্ত টেম্পল আৰু অকণমান আগলৈ গ'লে আপুনি অলপমান হিলি জেগাত এটা আপুনি অশ্বক্লান্ত টেম্পল আৰু পাব এইটো আপোনাৰ ছেকেণ্ড অশ্বক্লান্ত টেম্পল হয় ঠিক আছে তো গোটেইখিনি আপোনাৰ ইম্পৰ্টেণ্ট পৰিব আৰু এইটো আপোনাৰ লোকেটেড ক'ত আছে সুধিলে তেনেহ'লে নৰ্থ গুৱাহাটীত লোকেটেড আছে নেক্সট আপোনাৰ হ'ব উমানন্দ টেম্পল উমানন্দ টেম্পল আই গেছ সকলোৱে ভিজিট কৰিছে ওৱান্স ইন দ্য লাইফ টাইম তো উমানন্দ টেম্পল কি হয় উমানন্দ টেম্পল আপোনাৰ ব্ৰহ্মপুত্ৰৰ মাজতে থকা আপোনাৰ টেম্পল হয় আৰু উমানন্দ একচুৱেলি আমাৰ অসমৰ ব্ৰহ্মপুত্ৰৰ সকলোতকৈ স্মলেষ্ট ৰিভাৰ আইলেণ্ডো হয় আৰু লগতে এইটো টেম্পল কোনে কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিছিলে আহোম কিং গদাধৰ সিংহই আপোনাৰ কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিছিলে 1694 চনত ঠিক আছে আৰু লগতে কয় যে লর্ড শিৱা অলৱেজ ষ্টেজ হিয়াৰ টু এণ্টাৰটেইন হিজ ৱাইফ উমা আৰু শিৱ সদায় ইয়াত থাকে বুলি কয় তেখেতৰ নিজৰ পত্নী উমাক
চাব চোৱা চিতা কৰিবৰ কাৰণে একচুৱেলি। আৰু আমি জানো যে শিৱৰাত্ৰিৰ টাইমত আপোনাৰ উমানন্দ টেম্পল বহুত বেছি ভিৰো হৈ থাকে, আৰু যিটো পাৰ্টিকুলাৰ উমানন্দ টেম্পল হয় যিটো পাহাৰৰ ওপৰত অৱস্থিত হয় এই পাহাৰখনৰ নাম আপোনাৰ হয় ভস্মাচল পাহাৰ। ঠিক আছে, উমানন্দৰ পাহাৰখনৰ নাম আপোনাৰ ভস্মাচল পাহাৰ বা ভস্মাচল হিল বুলি কয়। আৰু এই পাৰ্টিকুলাৰ ভস্মাচল পাহাৰখনকে যেতিয়া ব্ৰিটিছবিলাক অসমত আহিছিলে তেতিয়া তেওঁলোকে নাম দিছিলে পিকক আইলেণ্ড বুলি। তো এইটো কথাও মনত ৰাখিব, পিকক আইলেণ্ড এটা আনাডাৰ নেম হয় কাৰ, ভস্মাচল পাহাৰৰ। নেক্সট আপোনাৰ উগ্ৰতৰা টেম্পল। উগ্ৰতৰা টেম্পল আপুনি উজান বাজাৰ কাষত পাব, যদি আপুনি হেণ্ডিক গাৰ্লছ কলেজ চিনি পায় হেণ্ডিক গাৰ্লছ কলেজৰ পৰা নিথু কাষতে হয় আপোনাৰ। আৰু এইটো কথা কয় যে আপোনাৰ নেভেল পাৰ্ট অফ সতী ফেল হিয়াৰ। আমি অলপ আগতে পঢ়ালোঁ যে আপোনাৰ 51টা পিছত আপোনাৰ লৰ্ড বিষ্ণুৱে সতীৰ দেহটো কাটিছিলে, তো তাতে আপোনাৰ ফিমেল ছেক্স অৰ্গেন আপোনাৰ ক'ত পৰিছিলে, আপোনাৰ পৰিছিলে কামাখ্যাত। আৰু যদি সোধে নাভিটো, তো নাভিৰ অংগখিনি আপোনাৰ ক'ত পৰিছিলে, উগ্ৰতৰা টেম্পলৰ সেই ঠাইখিনিতে পৰিছিলে। আৰু লগতে আহোম কিং শিৱসিংহই আপোনাৰ এই পাৰ্টিকুলাৰ টেম্পলটোৰ কনষ্ট্ৰাকশ্যন কৰা ষ্টাৰ্ট কৰিছিলে 1738 চনত। আৰু লগতে আমাৰ যিটো উগ্ৰতৰা টেম্পল হয়, উগ্ৰতৰা টেম্পলৰ কাষতে আপুনি দুটা ডাঙৰ ডাঙৰ পণ্ড দেখিব, একেলগে জোৰ হৈছে, সেইকাৰণে এইটোক জোৰ পুখুৰী বুলিও কোৱা যায়। ঠিক আছে, আৰু পাৰ্টিকুলাৰলি উগ্ৰতৰা টেম্পলটো এতিয়া বৰ্তমান এটা যিটো টেম্পলৰ মেইন আপোনাৰ মূৰ্তিটো আছে, সেই মূৰ্তিটো আপোনাৰ 8টা মেটেলেৰে বনোৱা এটা মূৰ্তি হয়। তো এইখিনি বস্তু আপুনি মনত ৰাখিব, 8 মেটেল ইউজ কৰি পিনে বনোৱা মন্দিৰ কোনটো হয় তেনেহ'লে উগ্ৰতৰা মন্দিৰটো হয়, আৰু জোৰপুখুৰী কোনটো মন্দিৰৰ কাষত আছে তেনেহ'লে উগ্ৰতৰা মন্দিৰৰ কাষত আছে। আৰু যদি সুধিব পাৰে উগ্ৰতৰা মন্দিৰ কোনে প্ৰতিষ্ঠা কৰিছিলে, তেনেহ'লে শিৱসিংহই প্ৰতিষ্ঠা কৰিছিলে 1738 চনত। নেক্সট আপোনাৰ পৰিব শুক্ৰেশ্বৰ টেম্পল। শুক্ৰেশ্বৰ টেম্পলৰ ওপৰত কি কথা ক'ব পাৰি, শুক্ৰেশ্বৰ টেম্পল আপোনাৰ ব্ৰহ্মপুত্ৰৰ কাষতে আছে, এইটো মানে পাণবজাৰত পাব। আৰু লগতে আহোম কিং প্ৰমতা সিংহই আপোনাৰ এই পাৰ্টিকুলাৰ শুক্ৰেশ্বৰ মন্দিৰটো বনাইছিলে 1746 চনত, আৰু ৰাজেশ্বৰ সিংহই আপোনাৰ ফাইনেন্সিয়েলি আপোনাৰ হেল্প কৰিছিলে এই টেম্পলটো বনোৱাতে। ঠিক আছে, তো প্ৰমতা সিংহই আপোনাৰ ষ্টাৰ্ট কৰিছিলে। যদি সোধে শুক্ৰেশ্বৰ টেম্পল কোনে ষ্টাৰ্ট কৰিছিলে, এনচাৰ হ'ব আপোনাৰ প্ৰমতা সিংহ। কিন্তু যদি সোধে ফাইনেন্সিয়েলি কোনে এই টেম্পলটো আৰু আপলিফ্টমেণ্ট কৰাইছিলে, তেনেহ'লে এনচাৰ হ'ব আপোনাৰ ৰাজেশ্বৰ সিংহ। ঠিক আছে, আৰু এই টেম্পলত আমাৰ ইণ্ডিয়াৰ সকলোতকৈ ডাঙৰ মানে ওৱান অফ দ্য লাৰ্জেষ্ট শিৱলিংগ থকা বুলিও কয়। আৰু ইমেজত আপুনি দেখিছে চাগে এইটো শিৱলিংগ হয় ওৱান অফ দ্য লাৰ্জেষ্ট শিৱলিংগ আমাৰ যিটো ইণ্ডিয়াত আছে। ঠিক আছে, আৰু লগতে আমাৰ লৰ্ড শিৱৰ আৰাধনা কৰিবৰ কাৰণে শুক্ৰা নামৰ একচুৱেলি আপোনাৰ এজন পুৰোহিত বা এজন বেদৰাজ আছিলে যিজনে আৰাধনা কৰিছিলে লৰ্ড শিৱাৰ, তো তেখেতৰ নামতে এইটো শুক্ৰেশ্বৰ মন্দিৰ হোৱা বুলি কোৱা যায়। নেক্সট টেম্পলটো হয় আপোনাৰ নৱগ্ৰহ টেম্পল, যিটো আপুনি গুৱাহাটীৰ শিলপুখুৰীত আছে। তো এইটো টেম্পল ক'বলৈ গ'লে এইটো টেম্পল আপোনাৰ কোনখন পাহাৰৰ ওপৰত, চিত্ৰাচল পাহাৰৰ ওপৰত আছে। তো আচ্ছা, তাৰপিছত হয় আপোনাৰ কি, ইয়াতে আপোনাৰ 9টা প্লেনেট, 9টা যিটো আমাৰ গ্ৰহ হয় হিন্দু মাইথলজিৰ মতেৰে, সেই 9টা গ্ৰহৰ আপোনাৰ আৰাধনা কৰা যায় ইয়াতে। আৰু ইয়াতেই আপোনাৰ আৰাধনা কৰাৰ পিছত ইয়াতে আপোনাৰ জ্যোতিষ কেন্দ্ৰ আপোনাৰ বহুত আছে, আপুনি ইয়াতে দেখিব এটা ইমেজত কাষত জ্যোতিষ কেন্দ্ৰও ইয়াতে বহুত পাব। ইয়াতে আচপাচ যিখিনি এৰিয়া আছিলে এই গোটেইখিনি আপুনি এষ্ট্ৰলজিৰ কাৰণে বিখ্যাত এৰিয়াও হয়। আৰু কোৱা যায় যে যিটো অসমৰ নামৰ আৰম্ভণি যে প্ৰাগজ্যোতিষপুৰ আছিলে, সেই প্ৰাগজ্যোতিষপুৰো আপোনাৰ এই নৱগ্ৰহ টেম্পলটোৰ কাৰণেই আপোনাৰ পৰিছে বুলি কোৱা যায়। আৰু লগতে যিজন আহোম ৰজা আপুনি অলপ আগতে দেখা পালে, সেইজন আহোম ৰজা ৰাজেশ্বৰ সিংহাই আপোনাৰ এই টেম্পলটোৰ কনষ্ট্ৰাকশ্যন ভালকৈ ষ্টাৰ্ট কৰিছিলে 1752 চনত। নেক্সট আপোনাৰ পৰিব বশিষ্ঠ মন্দিৰ। তো বশিষ্ঠ মন্দিৰ আপোনাৰ কি হয়, এইটো টেম্পল আপোনাৰ ৰাজেশ্বৰ সিংহাই কনষ্ট্ৰাকশ্যন কৰিছিলে। আৰু এবাৰ দেখা পালোঁ ৰাজেশ্বৰ সিংহৰ নাম। আৰু বশিষ্ঠ মন্দিৰ আপুনি গুৱাহাটীৰ ভিতৰতে পৰিব। আৰু বশিষ্ঠমণি আপোনাৰ নিজৰ সাপৰ পৰা মানে নিজক যিটো কোনোবাই আপোনাৰ সাপ দিছিলে সেই সাপটোৰ পৰা বাচিবৰ কাৰণে তেখেতে ইয়াতে আৰাধনা কৰা ষ্টাৰ্ট কৰিছিলে। আৰু লগতে তেখেতে সেই সাপটোৰ পৰা বাচিবৰ কাৰণে কৃষ্ণই কৈছিলে যে যেতিয়া সন্ধ্যা নদী, ললিতা নদী আৰু কান্ত নদী একেলগে লগ হ'ব, সন্ধ্যা নদী, ললিতা নদী আৰু কান্ত নদী একেলগে লগ হ'ব, তেতিয়াহে তেখেতৰ একচুৱেলি আৰাধনাটো সফল হ'ব। তো তেতিয়া তেখেতে আৰাধনা কৰি এই পাৰ্টিকুলাৰ 3টা সৰু সৰু নদী আপোনাৰ একলগ লগ লগাইছিলে। আৰু সেইখিনি আপুনি ইয়াতে বৰ্তমান এইটো পানী দেখা পাইছে ইয়াতে। ঠিক আছে, আৰু তেতিয়া তেখেতৰ আৰাধনাও সফল হৈছিলে। আৰু লগতে কয় যে এই টেম্পলটো যিটো আপোনাৰ পাৰ্টিকুলাৰ এৰিয়াটোত আছে, ইয়াতে আপোনাৰ একচুৱেলি কনফ্লাউন্স এৰিয়াটোত আছে য'ত আপোনাৰ 3টা নদীয়ে লগ হৈছে। তো এইখিনি আপুনি বৰ্তমান ইয়াতে পঢ়িবলৈ পাব। আৰু
ইম্পৰ্টেণ্ট কথা কি হয় কি এইটো টেম্পলৰ কনষ্ট্ৰাকশ্যন আপোনাৰ ৰাজেশ্বৰ সিংহাই ষ্টাৰ্ট কৰিছিলে। আচ্ছা কেতিয়াবা আপুনি সুধিব পাৰে কি বশিষ্ঠ টেম্পলটো কোনটো পাহাৰৰ ওপৰত অৱস্থিত, তেনেহ'লে এনচাৰ হ'ব আপোনাৰ সন্ধ্যাচল পাহাৰৰ ওপৰত অৱস্থিত। যেনেকৈ নৱগ্ৰহ আছিলে অলপ আগতে মই পঢ়াইছিলোঁ, নৱগ্ৰহ আছিলে আপোনাৰ চিত্ৰাচল পাহাৰৰ ওপৰত, কামাখ্যা আছিলে নীলাচল পাহাৰৰ ওপৰত, তেনেকৈ আপোনাৰ বশিষ্ঠটো পৰিব সন্ধ্যাচল পাহাৰৰ ওপৰত। মহাভৈৰৱ টেম্পল, এতিয়া এইটো টেম্পল আপোনাৰ গুৱাহাটীত নহয়, এইটো টেম্পল আপোনাৰ তেজপুৰত পৰে, ঠিক আছে। আমি বনৰজাৰ কথা জানো চাগে, তো বনৰজাই এইটো আপোনাৰ শিৱৰ আৰাধনা কৰিবৰ কাৰণে এই টেম্পলৰ এইখিনি ঠাই ইউজ কৰিছিলে, আৰু আহোম ৰজাসকলেও এই টেম্পলটোক বহুত বেছি আৰাধনা কৰিবলৈ লৈছিলে। আৰু সেইটো টেম্পলৰ কাষতে আপোনাৰ ভৈৰৱী মন্দিৰ এটাও আছে, সেইকাৰণে একেলগে এইটো মহাদেৱ আৰু লগতে ভৈৰৱী মন্দিৰৰ কাৰণে এইটো মহাভৈৰৱ বুলি কোৱা যায়। খুব চব বুজি পাইছে, দেন আহক আমি আমাৰ নেক্সট মন্দিৰটোৰ কাৰণে চাবলৈ যাওঁ। নেক্সট মন্দিৰ হয় আপোনাৰ টুক্ৰেশ্বৰী টেম্পল। টুক্ৰেশ্বৰী টেম্পল আপুনি পাব গোৱালপাৰাত। তো টুক্ৰেশ্বৰী টেম্পল আপুনি পাব গোৱালপাৰাত, আৰু কয় যে যেতিয়া আপোনাৰ সেই সতীৰ 51 পিচত কটা গৈছিলে, তেতিয়া সতীৰ যিখন জিভাখন আছিলে, সতীৰ জিভাখন বৰ্তমান এই গোৱালপাৰা এইটো ঠাইতে পৰিছিলে য'ত আপোনাৰ টুক্ৰেশ্বৰ মন্দিৰৰ উৎপত্তি আৰম্ভ হৈছিল। আৰু লগতে প্ৰত্যেক বছৰে দুৰ্গা পূজা আৰু বাসন্তী পূজা বহুত ডাঙৰকৈ আৰাধনা হয় এই পাৰ্টিকুলাৰ গোৱালপাৰা টুক্ৰেশ্বৰী টেম্পলৰ ভিতৰত। আৰু বাকী আপুনি টেম্পলটো দেখিছে, এইখন আপুনি এণ্ট্ৰেঞ্চ গেট, এনেকৈ ওপৰে যাব লাগে। নেক্সট আপোনাৰ পৰিব নেঘেৰিটিং শিৱদৌল। তো নেঘেৰিটিং শিৱদৌলৰ কথা ক'বলৈ গ'লে এইটো আৰম্ভণি কছাৰী ৰজাবিলাকে ষ্টাৰ্ট কৰিছিলে 8-9 শতিকাৰ ভিতৰত। বাট কোনজন প্ৰাইমাৰিলি ষ্টাৰ্ট কৰিছিলে সেইযোগ কোনো নাজানে, তো সেইকাৰণে মইও স্পেচিয়েলি ইয়াতে জাষ্ট কাছাৰী ৰুলাৰ্ছবিলাক বুলিহে মই কৈ থৈ দিছোঁ। আৰু 8 বা 9 শতিকাত আপোনাৰ এইটো ইম্পৰ্টেণ্টলি পৰিব। তাৰপিছত এইটো আহোম ৰজাবোৰৰ ভিতৰত ৰাজেশ্বৰ সিংহাই এইটো আপোনাৰ আকৌ মঠ মন্দিৰৰ আৰম্ভণি কৰি থকাৰ টাইমত 1688 চনত আপোনাৰ এইটো টেম্পলৰ কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিছিলে। আৰু কোৱা যায় যে এইটো টেম্পলৰ পৰা অহা যিবোৰ নিৰ্মালী হয়, সেই নিৰ্মালীবিলাকো আপোনাৰ আহোম ৰজাসকলে নিজৰ ৰাতিপুৱা যেতিয়া দিনটো আৰম্ভণি কৰোঁতে এই নিৰ্মালী গ্ৰহণ কৰি পিনে তেওঁলোকৰ দিনটো আৰম্ভণি কৰিছিলে। আৰু এই পাৰ্টিকুলাৰ মন্দিৰটো আপোনাৰ কোনে বনাইছিলে, তেনেহ'লে ঘনশ্যাম খনিকৰ নামৰ এজন মিস্ত্ৰী হ'ব একচুৱেলি, বা আপুনি আৰ্কিটেক্ট বুলি ক'লেও ভুল নহয়, এইজন আৰ্কিটেক্ট বা মিস্ত্ৰী আপোনাৰ এই পাৰ্টিকুলাৰ ডোম শ্বেপ যিটো আপোনাৰ মন্দিৰ হয় সেইটো বনাইছিলে, ঠিক আছে। আৰু লগতে কোৱা যায় যে এই টেম্পলটোৰ আশে পাশে আপোনাৰ 4টা সৰু সৰু আৰু টেম্পল আছে। আপুনি দেখিছে এটা টেম্পল এইটো হয়, এটা টেম্পল এইটো ফালে পাব, এটা টেম্পল এইফালে পাব, আৰু এটা আপুনি পিছফালেও পাব। তো এটা 4টা আৰু বেছি বেলেগ ভগৱানৰো আৰাধনা কৰা যায়, এটা বিষ্ণুৰ কাৰণে, এটা গণেশৰ কাৰণে, এটা সূৰ্যদেৱতাৰ কাৰণে আৰু এটা দুৰ্গাৰ কাৰণে, এণ্ড ইয়েছ মাজৰটো আপোনাৰ শিৱৰ কাৰণে। তো গাইছ নেক্সট আমাৰ ইম্পৰ্টেণ্ট পৰিব মহামায়া থান। মহামায়া থানৰ ওপৰত কথা ক'বলৈ গ'লে মহামায়া থান আপোনাৰ বগৰীবাৰীত অৱস্থিত হয় আৰু এইটো আপুনি ধুবুৰী ডিষ্ট্ৰিক্টত পাব। তো বাকীখিনি আপুনি জানেই চাগে, এইটো আপুনি ভগৱানৰ আৰাধনা কৰিবৰ কাৰণে মানুহে ইয়াতে সদায় যোৱা অহা কৰে, বা আপোনাৰ আৰাধনা সদায় চলে আপোনাৰ পাৰ্টিকুলাৰ এই মন্দিৰটোৰ ভিতৰত। তো এইখিনি আপুনি সকলোবোৰ মন্দিৰৰ কাৰণেই তথ্যবোৰ সমানেই পাব, জাষ্ট আপুনি লোকেশ্যনটো মনত ৰাখিব বগৰীবাৰী বা বগৰীবাৰী আপোনাৰ ধুবুৰী ডিষ্ট্ৰিক্টত। নেক্সট আপোনাৰ আঠখেলীয়া নামঘৰ, এইটো আপুনি নিউ বৈষ্ণৱেদ ছাইডৰ ফালৰ পৰা ইম্পৰ্টেণ্ট পৰিব। এইটো আমাৰ অসমৰ ওৱান অফ দ্য পপুলাৰ বা ফেমাছ নামঘৰ হয়, এইটো আপোনাৰ গোলাঘাট ডিষ্ট্ৰিক্টত আছে, ঠিক আছে। এইটো আপোনাৰ মাধৱদেৱ আৰু আহোম কিং গদাধৰ সিংহই আপোনাৰ তেওঁলোকৰ আশ্ৰয় ল'বৰ কাৰণেও লৈছিলে, যেতিয়া আপোনাক বিভিন্ন ধৰণৰ ৰজাৰ আপোনাৰ যেতিয়া আক্ৰমণ কৰে তেওঁলোকৰ ঠাইবোৰত, তো তেতিয়া তেওঁলোকে এইটো নামঘৰৰ ভিতৰতে তেওঁলোকে আশ্ৰয় লৈছিলে। আৰু এইটো নামঘৰ ক'ত আছে বুলি সুধিলে গোলাঘাট ডিষ্ট্ৰিক্টত পৰিব আঠখেলীয়া নামঘৰ। নেক্সট আপোনাৰ সকলোতকৈ পপুলাৰ নামঘৰ ঢেকীয়াখোৱা নামঘৰ, যিটো আপুনি যোৰহাটত দেখিছেও চাগে বা সকলোৱে গৈছেও চাগে। এইটো আপুনি মাধৱদেৱৰ বাবে এইটো আপোনাৰ ইম্পৰ্টেণ্ট পৰিব, ঢেকীয়াখোৱা নামঘৰ মাধৱদেৱে প্ৰতিষ্ঠা কৰিছিলে। আৰু এটা ইম্পৰ্টেণ্ট কথা কি হয়, মাধৱদেৱে যেতিয়া এইটো নামঘৰ এৰি পিনে বেলগুৰিফালে আহিছিলে, তেতিয়া মাধৱদেৱে এখৰ চাকি জ্বলাই পিনে আহিছিলে 1528 চনত, আৰু যিখৰ চাকি আপোনাৰ এতিয়ালৈকে জ্বলি আছে। 2022 চনত আমাৰ জিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ এজন টীম আহিব ওলাইছে, যিটো টীমে ইনভেষ্টিগেট কৰিব কি ইমান বছৰৰ পৰা এইখৰ চাকি একচুৱেলি জ্বলি আছেনে নাই, এণ্ড ইফ যদি এইটো বস্তু প্ৰুফ হৈ যায় য়েছ বুলি, তেনেহ'লে এইটো পৃথিৱীৰ ভিতৰত সকলোতকৈ দীৰ্ঘতম জ্বলি থকা চাকি গছি হ'ব, ঠিক আছে। তো এইটো আপোনাৰ ইম্পৰ্টেণ্ট পৰিব 2022 চনৰ বাবে। তো বাকী
আঠখিলীয়া নামঘৰৰ নিচিনাও যিটো শংকৰদেৱ আৰু আপোনাৰ মাধৱদেৱৰ তিথিবোৰ ভালদৰে পালন কৰা যায়। নেক্সট আপোনাৰ গৰখীয়া দৌল। গৰখীয়া দৌল আপোনাৰ যোৰহাট ডিষ্ট্ৰিক্টত আছে। এইটো কাহিনী কি হয় আপোনাৰ, আপুনি জানে যে গৰখীয়া দৌল মানে কেনেকৈ, এবাৰ কি হ'ল বিৰ্ণা গছৰ আঁৰত বা এটা আপোনাৰ গৰুৱে গাখীৰ খুৱাই আছিলে। তাত যেতিয়া এটা আপোনাৰ মানুহে চাব আহিলে কি কাক একচুৱেলি গাখীৰ খুৱাই আছিলে সেই গৰুজনীয়ে, তাত দেখা পালে তলত এটা আপোনাৰ ভগৱানৰ মূৰ্তি এটা আছিলে। তো ভগৱানৰ মূৰ্তিটোৱে গাখীৰ খাই থকা বুলি একচুৱেলি গৰু স্থানৰ পৰা কৈছিলে। তো তেতিয়াৰ পৰা সেই গৰখীয়া দৌলত একচুৱেলি আপোনাৰ প্ৰতিষ্ঠা হৈছিলে সেই পাৰ্টিকুলাৰ ভগৱানৰ মূৰ্তিটো, ঠিক আছে। আৰু প্ৰত্যেক বছৰে আপোনাৰ দৌল পূজা বা আপোনাৰ ফাকুৱা খেলা আপোনাৰ ভালদৰে বা অতি ডাঙৰকৈ আপুনি চেলিব্ৰেট হোৱা দেখা পাব ইয়াত। নেক্সট আপোনাৰ হয়গ্ৰীৱ মাধৱ টেম্পল, যিটো আপোনাৰ হাজোত আছে, হাজোৰ মণিকূট পাহাৰৰ ওপৰত। আপোনাৰ ৰঘুদেৱ নাৰায়ণে বৰ্তমানৰ এই হয়গ্ৰীৱ মাধৱ টেম্পলটো বনাইছিলে আৰু এইটো কনষ্ট্ৰাকশ্যন চলিছিলে আপোনাৰ 1583 চনত। তো এইটো আপুনি মনত ৰাখিব। আৰু হয়গ্ৰীৱ মাধৱ টেম্পলৰ কাষতে আপুনি এটা মাধৱ পুখুৰীও দেখিব, অতি ডাঙৰ এটা পুখুৰী হয় যিটোৰ ফটো আপুনি হয়তো তলত ইমেজখন দেখি পাইছেগৈ। তো আহক নেক্সট চাওঁ মদন কামদেৱ। এবাৰ মদন কামদেৱ ক'বলৈ গ'লে আপুনি বাইহাটা চাৰিআলিত পাব। মদন কামদেৱৰ ওপৰত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সোধে কি অসমৰ খাজুৰাহ বুলি কাক কোৱা যায়। তো অসমৰ খাজুৰাহ বুলি একচুৱেলি আপোনাৰ মদন কামদেৱকে কোৱা যায়। এইটো এটা বহুত ডাঙৰ এৰিয়াত আপোনাৰ মদন কামদেৱৰ সকলোবোৰ এনেকুৱাকৈ আৰ্কিটেকচাৰ বা আপোনাৰ স্কাল্পচাৰবোৰ দেখা পাব। আৰু কোৱা যায় যে এই সকলোবোৰ স্কাল্পচাৰ বা আৰ্কিটেকচাৰবিলাক আপোনাৰ 11-12 শতিকাৰ ভিতৰতে বনোৱা হয়, ঠিক আছে। তো এইখিনি আপুনি ইম্পৰ্টেণ্ট পঢ়িব, খুব ইম্পৰ্টেণ্ট হ'ব আপোনাৰ কাৰণে খাজুৰাহু অফ আসাম বুলি একচুৱেলি কাক কোৱা যায়। তো তেতিয়াহ'লে এইটো এনচাৰ পঢ়িব আপোনাৰ খাজুৰাহু অফ আসাম বুলি এই পাৰ্টিকুলাৰ মদন কামদেৱকে কোৱা যায়, যিটো আপোনাৰ বাইহাটা চাৰিআলিত আছেগৈ। নেক্সট আপোনাৰ তাম্ৰেশ্বৰী টেম্পল। তাম্ৰেশ্বৰী টেম্পলৰ আন এটা নাম আপোনাৰ কেঁচাইখাটি মন্দিৰ বুলিও কয়। কিহৰ কাৰণে, এইটো আপোনাৰ বেছিকেলি কালীৰ টেম্পল হয় আৰু কালি একচুৱেলি বলি বিধান চলিছিলে আৰু কোৱা যায় যে কালিয়ে ইয়াতে সঁচাকৈ আপোনাৰ বলি বিধানৰ দিয়া সেইবোৰ কেঁচা মাংস খাই বুলি কৈছিলে আৰু তাৰে পৰা যিবোৰ ৰক্ত আছিলে সেই ৰক্তবোৰো একচুৱেলি আমাৰ কালিৰ পূজাত ইউজ হয় বুলি কোৱা যায়। সেইকাৰণে এইটো কেঁচাইখাটি মন্দিৰ বুলিও কোৱা যায় আৰু তাম্ৰেশ্বৰী টেম্পল বুলিও কোৱা যায়। তাম্ৰেশ্বৰী টেম্পল এইকাৰণেই কোৱা যায় কাৰণ যিখন টেম্পল আছে টেম্পলৰ যিটো ৰুফটপ আছিলে সেই ৰুফটপটো তোমাৰ কপাৰেৰে বনাইছে বা আমি অসমীয়াত তামা বুলি কওঁ। তো এই তামেৰে বনোৱা কাৰণে এই পাৰ্টিকুলাৰ যিটো ৰুফটপ তামেৰে বনাইছিলে কাৰণে এইটো তাম্ৰেশ্বৰী মন্দিৰ বুলি কয়। আৰু বাকী কেঁচাইখাইটি মন্দিৰ বুলি কিয় কয় সেইটো কথাও মই আপোনাক কৈ দিছোঁ। আৰু পাৰ্টিকুলাৰলি এইটো মন্দিৰ ক'ত আছে, শদিয়াত আছে, বৰ্তমান শদিয়া তিনিচুকীয়াত হয়, ঠিক আছে। দেন আহক আমি আমাৰ নেক্সট টেম্পলটো চাওঁ। নেক্সট হ'ব আপোনাৰ সূৰ্য পাহাৰ। সূৰ্য পাহাৰ আপোনাৰ গোৱালপাৰাত আছে আৰু ইয়াতে আপুনি কিয় কাৰণে ইম্পৰ্টেণ্ট, ইয়াতে আপুনি বিভিন্ন ৰক কাট আইডলছবোৰ দেখিব। আপুনি দেখিছে ইয়াতে বিভিন্ন ৰক কাট আপুনি আইডলছ দেখিব ইয়াতে। এইবোৰ আইডল একচুৱেলি কি হয়, এইবোৰ আপোনাৰ শিৱলিংগ হয়। আৰু কোৱা যায় যে ব্যাস বেদৰাজে একচুৱেলি আপোনাৰ তেখেতে বেছিকেলি ইয়াতে 99,999 শিৱলিংগ ইয়াতে প্ৰতিষ্ঠা কৰিছিলে আৰু সেইকাৰণে এই পাৰ্টিকুলাৰ ঠাইখিনিকে আপোনাৰ অসমৰ বা আমাৰ ভাৰতবৰ্ষৰ ছেকেণ্ড কাশী বুলিও কোৱা যায়। এইটো কুৱেশ্যনো আপুনি ইম্পৰ্টেণ্টলি পঢ়িব লাগে, অসমত ছেকেণ্ড কাশী বুলি কোনটো প্লেচক কোৱা যায়। তো এইটো হ'ব আপোনাৰ শ্ৰী সূৰ্য পাহাৰ, য'ত আপোনাৰ 99,999 শিৱলিংগ আছে। কাৰণ আমি জানো যে যিটো কাশী আছিলে কাশীত আপোনাৰ 100,000 শিৱলিংগ আছে বুলি কোৱা যায়। এণ্ড তাতকৈ এটা কম আপোনাৰ আমাৰ অসমতে আছে গোৱালপাৰাত শ্ৰী সূৰ্য পাহাৰ, এই গোটেই এৰিয়াটো আপুনি কোৱা যায় য'ত আপোনাৰ বিভিন্ন শিৱলিংগ পোৱা যাব। নেক্সট আপোনাৰ চৰাগুৰি চাপৰি। চৰাগুৰি চাপৰি আপোনাৰ মুছলমান সম্প্ৰদায় মানুহৰ কাৰণে ইম্পৰ্টেণ্ট পৰিব পাৰে। এইটো বেছিকেলি এটা আপোনাৰ দৰগাহ হয় যিটো আপোনাৰ শিৱসাগৰত আছে আৰু যেতিয়া আজান ফকীৰ চাহ তেখেতে তাৰ পৰা বহুতবোৰ জিকিৰ আৰু জাৰি গীত আৰম্ভণি কৰিছিলে, ঠিক আছে। আৰু লগতে এইটো আপোনাৰ আজান ফকীৰ চাহেবৰ দৰগাহ বুলি ক'লেও ভুল নহয়। এইটো ক'ত আছে, আপোনাৰ শিৱসাগৰত আছে। আৰু মনত ৰাখিব আজান ফকীৰ চাহেব অসমত ক'ৰ পৰা আহিছিলে, তেখেতে আহিছিলে ৰাজস্থানৰ পৰা। তো এইটো আপোনাৰ ইম্পৰ্টেণ্ট পৰিব, অসমত
মুসলিম প্ৰতিষ্ঠাপক বুলি ক'লেও ভুল নহয় এইটো। তো নেক্সট হ'ব আপোনাৰ হাজত থকা পোৱামক্কা। হাজত থকা পোৱামক্কা আপোনাৰ ইম্পৰ্টেণ্ট পৰে নট অনলি ফ্ৰম দ্য মুছলিমছ বাট অলছ' ফ্ৰম দ্য হিন্দুজ। আৰু এইটো টম্ব অফ গ্যাছুদ্দিন অলিয়া। গ্যাছুদ্দিন অলিয়াৰ টম্ব হয় এইটো আপুনি হাজত থকা পোৱামক্কাৰ কাষতে আপুনি দেখা পাব। এইটো একচুৱেলি পোৱামক্কা নামটো কিয় কয়, বহুতে কয় যে যদি হাজত থকা পোৱামক্কাত আপুনি যদি গৈছে তেনেহ'লে যিসকল মানুহে মক্কা যাব পৰা নাই, যিসকল মানুহে মক্কা যাব পৰা নাই যিটো আপোনাৰ আৰবত আছে, যদি আপুনি হাজত থকা পোৱামক্কা যদি গৈছে তেনেহ'লে এইটো 1/4 হয় মক্কা যিসকলে যাব পৰা নাই। সেইকাৰণে যদি পোৱা মানে আমি জানো অলৰেডি 1/4 অফ কিলোগ্ৰাম হয়, তো এইটো 1/4 বুলি কোৱা যায়। মানে যদি আপুনি পোৱামক্কা চাৰিবাৰ গৈছে তেনেহ'লে আপুনি মক্কা এবাৰ যোৱাৰ নিচিনা হয়। তো সেইকাৰণে এইটো আপোনাৰ পোৱামক্কা বুলি নাম দিয়া যায়। নেক্সট পৰিব আপোনাৰ শিৱদৌল। শিৱদৌল আপোনাৰ ইম্পৰ্টেণ্ট আহোম কালচাৰৰ ফালৰ পৰা পৰিব। শিৱদৌল কোনে বনাইছিলে, বৰৰজা অম্বিকাই বনাইছিলে। অম্বিকা কোন আছিলে আপোনাৰ, অম্বিকা আছিলে আপোনাৰ শিৱসিংহৰ পত্নী আছিলে। তো শিৱসিংহৰ পত্নীয়ে বেচিকেলি শিৱদৌলটো বনাইছিলে, ঠিক আছে। আৰু এইটো ওৱান অফ দ্য টলেষ্ট শিৱা টেম্পল অফ এছিয়া হয়, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। শিৱ টেম্পল সকলোতকৈ টলেষ্ট আমাৰ এছিয়াৰ, আমাৰ শিৱদৌলে পৰে। আৰু লগতে শিৱৰাত্রি বহুত ডাঙৰ বা ধুমধামকৈ পাতা যায় আপোনাৰ শিৱদৌলৰ প্ৰাংগণত। তো গাইজ এইখিনি আছিলে আজিৰ কাৰণে, হোপ ভাল পাইছে। এণ্ড ডেফিনেটলি এটা লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আপোনাৰ ফ্ৰেণ্ডছৰ লগত। এণ্ড আজিৰ কাৰণে মাগিছোঁ বিদায়। জয় অসম।